জীৱনৰ কোহে কোহে নতুন প্ৰতিশ্ৰুতি আৰু এক অহৰহ যাত্ৰা আমাৰ। সপোনে বাগৰ সলায়, ঋতুবোৰেও বাগৰ সলায়, আৰু সময়ত আমি নিজকে আৱিষ্কাৰ কৰোঁ এক অজান পৃথিৱীত। মই নিতৌ নৱ আলোকৰ সন্ধানত ফুৰা এটি প্ৰাণ। মই সদায় সুখী, কিন্তু শৈশৱৰ সপোনবোৰ স্মৰণ হয় কেতিয়াবা। সলনি হ'ল মোৰ কেঁচা মাটিৰ গোন্ধ, সেউজীয়া মিঠা সুবাস। দিনটোৰ কৰ্মব্যস্ততাৰ অন্তত কংক্ৰিটৰ পৃথিৱী এখন। উশাহ ল'বলৈও আহৰি নাই কাৰো। সৰ্বত্ৰে পাৰাপাৰহীন মিছাৰ আৱৰণ, কলুষিত মন, মূল্যহীন আৱেগ, কৃত্ৰিম হৃদয় আৰু এটা প্ৰশ্নবোধক হাঁহি। গোটালো ভাল মানুহ, জীৱনৰ পৰা শিকিলো বহুত। তথাপিও ঠেকা খাই ছাৰখাৰ হৈ ৰয় মোৰ ঠেহ পেচবোৰ। দিনান্তত সোঁৱৰণিত এবাৰ ভুমুকি মাৰো যেতিয়া অতীত। নিলগৰ পৰা কেতিয়াবা যেতিয়াই উভতি চাওঁ অদূৰত, মনৰ মাজতে আস্ফালিত হৈ ৰৈ বিচাৰো মোৰ মাটিৰ হেৰুৱা সুবাস। উভতি আহিব বিচাৰো আকৌ সেই মৰম চেনেহৰ মাজলে। ভেদ কৰি যায় এধানি হৃদয়, ক্ৰমশ এটি স্মৃতিয়ে গ্ৰাস কৰে। এতিয়া এক নিমিলা অংক, সমীকৰণহে মাথো উভতি অহাৰ পথ। ঠিক আগৰ দৰে হেঁপাহ নপলোৱা সময়বোৰো নাই আজিকালি। ৰিণিকি ৰিণিকি যেতিয়া শুনা পাওঁ কাৰোবাৰ মোবাইলত অসমীয়া গীত, থমকি ৰওঁ, মন সাত পৰি যায় বিদেশত আপোন মানুহ পাই। ঘনাই পৰিৱৰ্তনশীল জীৱনৰ তিতা মিঠা অনুভৱ। নিশব্দ নীৰৱ বহু আবেলি আৰু আন্ধাৰ পোহৰৰ খেলা। অহৰহ নিৰৱচ্ছিন্ন যাত্ৰা চলি আছে মোৰ। ধুমুহাবোৰৰ মাজেৰে যাওঁ আগুৱাই আৰু থমকি ৰওঁ। কেতিয়াবা লাগে উভতি আহোঁ, হ'ল বহুত হ'ল আৰু। জীৱনে সুতি সলায়, আগবাঢ়ি যায় সময়বোৰ আকৌ। বিফল হওঁ বহুবাৰ, মনৰ মাজত দোলা দি যায় অহৰহ প্ৰচেষ্টা। উজাগৰি ৰাতি আগুৰি ধৰি উজাই আহে অজস্ৰ হুমুনিয়াহ। বিলাসী জীৱন মাথো প্ৰতিযোগিতা সৰ্বত্ৰে। খমখমীয়া কাগজৰ কিমান প্ৰলোভন, এটি জীৱন আবদ্ধ হৈ ৰৈ যায়। দুৰ্বাৰ বাসনা গোপনে সাঁচি থৈছো মনৰ মাজত। পথভ্ৰষ্ট পথিক মই, ওঠত হাঁহি লৈ আকৌ উভতি ঢাপলি মেলিম মোৰ দেশলৈ। এনেদৰেই পৰিকল্পনা বহুত, এবুকু আশা। সাঁচি থোৱা ৰংবোৰ মোহাৰি সামৰি সংগোপনে এদিন আহি সিঁচি দিম মোৰ আপোন ঘৰৰ দেৱালত।